নকল সোণৰ বিৰুদ্ধে জোনমণি ৰাভাই এক অভিযান আৰম্ভ কৰিছিল আৰু সেই আটক কৰা গেঙেই বাৰু জোনমণি ৰাভাৰ বাবে কাল হ'ল নেকি প্ৰশ্ন উত্থাপিত হৈছে কাৰণ এগৰাকী মহিলাই বিস্ফোৰক মন্তব্য আগবঢ়াইছে লৈ যাওক সবিস্তাৰে এই গুৰুত্বপূৰ্ণ খবৰটো জোনমণি ৰাভাই ধৰা গেঙেই কাল হ'ল নেকি জোনমণিৰ এক ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে নকল সোণ জাল নোটৰ গেঙে কাৰ সৈতে মিলি কমিছন খায় এয়াও এক ডাঙৰ প্ৰশ্ন অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগৰ বিৰুদ্ধে ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে বিস্ফোৰক অভিযোগ এগৰাকী মহিলাই ইটোৰ পিছত সিটো বিস্ফোৰক মন্তব্য কৰিছে জোনমণি ৰাভাই ধৰা গেঙে কাল হ'ল নেকি জোনমণি ৰাভাৰ বাবে প্ৰশ্ন উত্থাপিত হৈছে নকল সোণ জাল নোটৰ গেঙে কাৰ সৈতে মিলি কমিছন খায় প্ৰশ্ন উত্থাপন কৰিছে এগৰাকী মহিলাই অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগৰ বিৰুদ্ধে ভাবুকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে বিস্ফোৰক অভিযোগ আনিছে এগৰাকী মহিলাই সেই মহিলাগৰাকীৰ ভাষ্য আমি আপোনালোকৰ আগত আগবঢ়াইছোঁ ডিজিপি মহোদয় ছাৰৰ ওচৰত যাবলগীয়া হৈ পৰিছিলে আৰু তাৰ পৰা ঘূৰি অহাৰ পাছত ডিজিপি ছাৰে মোৰ যিবিলাক তথ্য দি থৈ আহিছোঁ কেছবিলাক দিয়া হৈছে সেইবিলাকৰ তৰ্যন্ত চলি আছে সেই তৰ্যন্তবিলাক চলাৰ কাৰণে সিহঁতে মোক একেবাৰে মাৰি পেলাব বিচাৰি আছে আৰু ইয়াত বোলে মোক বোলে হেৰি এইটো জোনমণি ৰাভাই বোলে সম্পূৰ্ণভাৱে সহায় কৰি আছে মোৰ সহায় কৰা মানুহকেইটাক সিহঁতে একেবাৰে মাৰি পেলাব আৰু যিকোনো কেছত ফচাই ফচাই চালান দিব বুলি সিহঁতে মানে সেইটো কাৰণে মই ভাবিছোঁ এইটো যে জোনমণি ৰাভাক যেতিয়া কেছত ফচাব পাৰিছে তেতিয়া কেছত ফচাব পাৰিছে মোৰ লগতো এইটো ঘটনা হৈ আছে আৰু জোনমণি ৰাভাই কাহিনীটো গম পাই মোক মাতি দিছে তোমাক মাৰি পেলাব মোক মাতি দিছিলে মই কালি যাব পৰা নাই মোৰ ঘৰত এইটো ঘটনা হোৱাৰ কাৰণে ভাইটিক মানে আজিৰ দিনত মানে এটা কেছ দিয়া হৈছে মোৰ দিছিলে এইটো কেছ ইহঁতৰ বিৰুদ্ধে যিটো মানে সিহঁতে মোক কৰি আছে মোৰ ভাইটিক যিটো কৰিলে এই কেছটোৰ এজাহাৰখনো আপোনালোকে লৈ লওক জোনমণি ৰাভাই এজনৰ নম্বৰৰ পৰা যোগাযোগ কৰিছে যিহেতু জোনমণি ৰাভাৰ লগৰে মানুহ হয় এইটো তাত যে পাতিটো ধৰাই থাকে নগাঁৱৰ মানুহ এইটো নূৰ মাহমদ বুলি কয় কালিয়া নূৰ মাহমদ বুলি কয় হয় নগাঁৱত সেইটো নগাঁৱত বাইদেউৰ লগতে আছিলে তেখেত এইটো কালিয়া নূৰ মাহমদ বুলি কয় আৰু তেখেতৰ মানে আমাৰ লখিমপুৰৰে মানুহ তাত থাকি তাক পাতি ধৰাই ধৰুৱা মেলোৱা চব সহায় কৰি আছিলে এইটো এফায়াৰত হয় সেইটো কালিয়া সেইটো বাইদেউৰ ওপৰত দিয়াটো নূৰ মাহমদৰ নামো আছে আজিজুৰ মোৰ ড্ৰাইভাৰটোৰ নামো আছে আৰু বিভিন্ন ধৰণৰ গাড়ীৰ মানে যিবিলাক মানুহে মোক সহায় কৰি আছে সেইকেইটাৰ নামে আছে সেইটোৰ কাৰণে মোৰ সন্দেহ হৈছে বাইদেউৱে নিজে সিহঁতে মাৰি পেলাইছে বাইদেউ